কেৰাভেনৰ জগতখনত নগাঁৱৰ পিবিচিয়ে এক সুকীয়া স্থান দখল কৰিবলৈ সক্ষম হৈছে। পিবিচি অৰ্থাৎ প্ৰকাশ বডি কনষ্ট্ৰাকশ্যন এটা এতিয়া এনে ব্ৰেণ্ড হৈ পৰিছে যি ব্ৰেণ্ডে দেশৰ ভিতৰতে যথেষ্ট জনপ্ৰিয় জনপ্ৰিয়তা অৰ্জন কৰিছে, বিশেষকৈ ৰাজনৈতিক দলসমূহৰ মাজত, কিয়নো ইলেকশ্যন কেম্পেইনিঙৰ বাবে বাহন পোন প্ৰথমে নগাঁৱৰ এই পিবিচি নিৰ্মাণ কৰিছিল আৰু সেই দিশৰ পৰা পিবিচিৰ গ্ৰাহকৰ শাৰীত আছে হাই প্ৰফাইল অজস্ৰ নেতা। আপুনি ইতিমধ্যে আমাক বহুকেইখন বাছ আমি ইয়াত আহি উৎসৱত আহি দেখিছোঁ। পূৰ পিছফালে এখন ডাঙৰ বাছ, এখন আণ্ডাৰ কনষ্ট্ৰাকশ্যন হৈ আছে, হয়তো এখনেও ফুল ফ্লেজেড এখন লাগজাৰী বাছৰ লগে। এতিয়া আপোনাৰ ক্লায়েণ্টচ ক'ৰ ক'ৰ পৰা আছে বা ক্লায়েণ্টছটো মোষ্টলি এতিয়া ধৰক ভাৰততো এনেকুৱা জেগা নাই য'ত গাড়ী আমাৰ ইয়াৰ পৰা যোৱা নাই, আৰু ক'ব গ'লেতো অলমষ্ট অল অভাৰ ইণ্ডিয়া মই গাড়ীবিলাক ইয়াৰ পৰা পঠাইছোঁ। ইভেন আমি ইয়াৰ পৰা যোনটো আমি এতিয়া লাইচেঞ্চৰ কাৰণে এতিয়া এপ্লাই কৰা আছে, আমি ইয়াৰ পৰা এক্সপৰ্টৰ কাৰণে বিচাৰি আছোঁ। বৰ্তমান আমাৰ এনে স্পেয়াৰ পাৰ্টছ আৰু লাক্সাৰী বাছৰ আইটেমছবিলাক আমাৰ ইয়াৰ পৰা আমি তানজানিয়া মিডিল ইষ্টত পঠাইছোঁ ইয়াৰ পৰা, কিন্তু বাছৰ ৰাইটছটো আমি এতিয়ালৈ পোৱা নাই। এতিয়া আমি আৰু এটা মানে ষ্টেট অফ আৰ্ট ফেক্টৰী এটা বনাম বুলি আমি প্লানত পাইপলাইনত আছে আমাৰ প্লানটো, আমি তাত মাটিও প্ৰক্ৰয় কৰা হৈছে। তাত আমি পূৰা মানে বাহিৰৰ কোম্পানীৰ লগত টাই আপ কৰি কিনে গোটেই চেচিছ এছেম্বলিং পৰ্যন্ত আমি গোটেইটো ইয়াত মানে কৰিব বুলি ভাবি আছোঁ। সেইটো গোটেইটো হ'লে তাৰপিছত আমি এইটো অল অভাৰ ৱৰ্ল্ডত আমি এক্সপৰ্ট কৰি বুলি ভাবি আছোঁ এইটো বস্তুটো। আপোনাৰ ইয়াৰ পৰা বাছেছবোৰ বা ভেনছবোৰ বিশেষকৈ যিহেতু আণ্ডাৰ কনষ্ট্ৰাকশ্যন আমি কেইবাখনো দেখিছোঁ, আপুনি ইতিমধ্যে কৈছে যে এক্টাৰ্ছ তেওঁলোকে ৰিকুৱাৰমেণ্ট আহে বা পলিটিচিয়ানছ তেওঁলোকৰ ৰিকুৱাৰমেণ্ট আহে, সেই বিষয়ে অলপমান নিশ্চয়কৈ দৰ্শকেও জানিব বিচাৰিব, কিয়নো এনেকুৱা এখন প্ৰতিষ্ঠান উত্তৰ পূৰ্বাঞ্চলত আছে, হয়তো বহুতে এই কথাটো সম্পৰ্কে অৱগত নহয় আৰু এইখন হৈছে উত্তৰ পূৰ্বাঞ্চলৰ একমাত্ৰ তেনেকুৱা এটা প্ৰতিষ্ঠান। এনেকুৱা মানে লাক্সাৰী আমি মষ্টলি যোনটো আমি বেছি এম্ফেচিছ দিওঁ সেইটো হয় ইলেকশ্যন কেম্পেইনিং ভেহিকলছ। এইটো যেতিয়া ধৰক মিনিষ্টাৰবিলাকে যেতিয়া ইলেকশ্যনৰ টাইমত কেম্পেইনিং যেতিয়া কৰে, কেম্পেইন কৰে তেখেতৰ ঘৰৰ পৰা বা তেখেতৰ অফিচৰ পৰা আঁতৰি কিনে বহুত দূৰৰ গাঁৱত যাব লাগে বা আউটস্কাউট যাব লাগে য'ত ইলেক্ট্ৰিচিটি নাথাকে বা কিবা কাম কৰাৰ সুবিধা নাথাকে, য'ত হ'বলৈ সুবিধা নাথাকে, এ চি নাথাকে, সেই গোটেই এটা সুবিধাটো আমি এটা বাছৰ ভিতৰত আমি এটা বনাই দিওঁ, সেইটোক ইলেকশ্যন ভেন বুলি কোৱা হয়। তাৰ ওপৰত সকলো ধৰণৰ ফেচিলিটি থাকিব, যোনটো ক'ব গ'লে আপুনি ইমান ফেচিলিটি ঘৰতো নাথাকে, এটা ৰাইট ফ্ৰম অফিচ টু বেড টু ভেনিটি টয়লেট চব বস্তু আপুনি তাৰ ভিতৰত মানে সুবিধা পাব। এইটো তেনেকুৱা ধৰণৰ বাছবিলাক বনোৱা হয় আৰু এই কনচেপ্টটো মানে ধৰক এইটো ইলেকশ্যন ভেহিকেল যোনটো আছে এইটো ফাৰ্ষ্ট আমি অল অভাৰ ইণ্ডিয়াত এইটো আমি ফাৰ্ষ্ট লঞ্চ কৰিছোঁ। এতিয়াতো যিহেতু এই বস্তুটো যেতিয়া ওলাইছে মাৰ্কেটত, দুই তিনিটা পাৰ্টি আপোনাৰ ধৰক চাউথতো আছে আৰু বাহিৰতো আছে, তেখেতে এই কনচেপ্টটো এতিয়া কৰি আছে। ডাঙৰ ডাঙৰ নেতা মন্ত্ৰীসকলে বিচাৰে আপোনাৰ পৰা গাড়ী? হয় হয়, যিমান আমাৰ ক'ব গ'লেতো এতিয়া ইণ্ডিয়াত এনেকুৱা পলিটিকেল পাৰ্টি এটাও নাই যাতে আমাৰ গাড়ী যোৱা নাই, এইটো চব পাৰ্টিত আমাৰ গাড়ী চলি আছে, অল নট অভেন ইণ্ডিয়া আছাম বাট অল অভাৰ ইণ্ডিয়া সকলে আমাৰ গাড়ী চলি আছে সব পলিটিকেল পাৰ্টিত। কিন্তু এই লাক্সাৰী বাহনবোৰ কেনেকৈ বনোৱা হয় ভাবিছেনে? কোনোবাখনৰ ভিতৰত লিফ্ট, কোনোবাখনত ছোফা, ডাইনিং এৰিয়া, ইয়াৰ উপৰি চি চি কেমেৰা, স্পীকাৰ, টিভি সকলো সংযোজিত। মুঠতে এটা দীঘলীয়া প্ৰক্ৰিয়াৰ পিছতে এক পূৰ্ণ ৰূপ পায় একো একোখন লাক্সাৰী কেৰাভেনে। প্ৰথমে আৰম্ভ হয় এখন সাধাৰণ ছবিৰে, ক'ত কি থাকিব কাগজত অংকন কৰি লোৱা হয় আৰু তাৰ পিছত জোখমাপ। এই দুয়োটা পৰ্যায়ত এইবাৰ কাম আৰম্ভ হয় কম্পিউটাৰত, য'ত নিখুঁতভাৱে কৰা হয় হিচাপ নিকাচ যাতে ডিজাইনিঙৰ ক্ষেত্ৰত কোনো খেলিমেলিৰ সৃষ্টি নহয়। আৰু এই সমস্ত কাম নিজে কৰে গুৰপ্ৰীত সিং চেহনীয়ে। এইটো ফাৰ্ষ্ট অফ অলটো ক্লায়েণ্টৰ পৰা আমি তাত তেখেতৰ ফিডবেকটো লওঁ, কেনেকৈ গাড়ীখন লাগে, তেখেতৰ স্পেচিফিকেশ্যনটো আমি এবাৰ লওঁ। যেতিয়া স্পেচিফিকেশ্যন লোৱা ক্লিয়াৰ হৈ গ'ল, আমি এটা এটা পেঞ্চিল ড্ৰয়িং এটা আমি নৰ্মেলি এটা হাতেদি বনাওঁ। ড্ৰয়িংটো যি বনোৱাৰ পিছত আমি কেডলৰ কনভাৰ্ট কৰোঁ, এইটো যেনেকৈ এইটো ড্ৰয়িংটো আপুনি চাই আছে তেনেকৈ আমি কেডলৰ কনভাৰ্ট কৰোঁ। যেতিয়া কেডলৰ কনভাৰ্ট কৰাৰ পিছত তেখেতে এপ্ৰুভ কৰে, তাৰপাছত আমি থ্ৰী ডিত লৈ যাওঁ, থ্ৰী ডি বাই টু ডিত বস্তুটো লৈ কিনে তেখেতক দেখাই এপ্ৰুভ কৰোঁ। যেতিয়া এপ্ৰুভ হৈ যায় আমি কনষ্ট্ৰাকশ্যনৰ কামটো আমি আৰম্ভ কৰি দিওঁ। ফাৰ্ষ্টটো যেতিয়া আহে তেখেতক আমি ড্ৰয়িংটো ফাৰ্ষ্ট ফেজৰ ড্ৰয়িং থাকে, ড্ৰয়িংটো ফাইনেল কৰাৰ পিছত তাৰপিছত আমি তাৰ এলিভেশ্যন ষ্ট্ৰাকচাৰটো আমি বনাওঁ। ষ্ট্ৰাকচাৰটো তাৰপিছত পেনেলিং হয়, পেনেলিং হোৱাৰ পিছত তাৰপিছত আপোনাৰ গোটেইটো পেইণ্টিঙত আহি যায়, ইণ্টেৰিয়ৰত আহি যায়,
যেতিয়া পেইণ্টিংটো ক্লিয়াৰ হৈ যায় গ্লাছ ফিট কৰি কিনে আমি চাবৰ টেষ্টিং কৰোঁ আৰু পি ডি এ এটা হয় প্ৰি ডেলিভাৰী ইনস্পেকশ্যন এটা কৰোঁ কৰি কিনে গাড়ীটো ডেলিভাৰী দিওঁ কেতিয়াবা বস্তু আমি আমাৰ ভাই বা ইম্পৰ্ট যেতিয়া কৰোঁ কেতিয়াবা বস্তু আহোঁতে ডিলে হৈ যায় কণ্টেইনাৰটো আহোঁতে লেট হৈ যায় অকণমান কেতিয়াবা কেতিয়াবা ফেচ কৰোঁ বাট ডেফিনেটলি আমি এইটো শ্বৰ্ট আউট কৰিব পাৰোঁ পিছে কাগজে কলমে ডিজাইনিংটো সহজ কথা কিন্তু সেই ডিজাইন বাস্তবায়িত করার ক্ষেত্রতে আহি পড়ে মূল চ্যালেঞ্জ এখন বাহনক লৈ করা পরিকল্পনার তার পিছতে কার্যকরী করার কাম আরম্ভ হয় এই ওয়ার্কশপ প্রায় 120 গৰাকী কর্মচারী বছর বছর ধরে এই ওয়ার্কশপতে কাম করে আহিছে আর এতিয়া যথেষ্ট পাক যথেষ্ট দক্ষ গ্রাহকের দিহা অনুযায়ী আর গুরপ্রীত সেহমিয়ার উপদেশ মর্মে একো একোখন গাড়ির কাম আরম্ভ করে দিনে নিশায় ব্যস্ত এই সকল কর্মচারী ইয়াত কাম করে আমি সরপরা ইয়াত কাম করে পেলাই এতালকে আমি ডাঙর দীঘল হয়েছো তো ইয়াত কাম করে পেলায় আমার ভাল এটা ভালই লাগে তো আমি ধর ইয়ারপরা কাম করে পেলায় কাম শিকিছো আর ইয়াত থাকি পেলায় আমি ধর যা গাড়ি আমি নিজে বনাইছো আর এতালকে বহুত গাড়ি আছে তো সেইবিল গাড়ি ধর মূলত একটা টিম আছে সেই টিমটি মিলি পেলায় সম্পূর্ণ আমি বাসবিল করছো তো আমি ইয়াত বাসবিল তাদের বহুত কেটামান মডেল বনাও আমি ইলেকশন চ্যাম্পিয়নের বাস বনাইছো ক্যারাভ্যান বনাইছো তারপরে আপনার কেটামান বাস বনাইছে 2015 একটা আমি মডেল বনাইছো যদি আপনার নাম দিয়া হয়েছে লিডার বলে তো সেই লিডার বাস মূলত একটা টিম আছে সেই টিমটি মিলি পেলায় মানে সেই বাস কমপ্লিট কামখিন মানে মানে নিজে সম্পন্ন করছি আর সেই বাসর যান ডিজাইন আছে সেই কমপ্লিট ডিজাইনখিন আমার গুরপ্রীত জিনে দিছে তো সেই এখন বাস বনাওতে আমার প্রায় দুমাহমান টাইম লাগে এনেকা বাস বনাইছি যে সেই বাসটির ভিতরে আমার টয়লেট হোক আপনার কিচেন বেডরুম তেনকা সিস্টেম আছে যান সরপর ডর গাড়ি লগে অল এভ্রিথিং মানে ইয়াত কাম চলে যে এখন গাড়ি বনাইছো এনেকে আমারও একটা মানে উৎসাহ থাকে আর আগলে মানে আর ইয়াতকে আরো মানে ভাল বনাম বলে নগাঁও অবস্থিত এই পিবিসির সঙ্গে জড়িত হয়ে আছে বহু সংখ্যক লোক আমি যখন সঙ্গে কথা পাতিছো প্রায় শতাধিক কর্মচারী ইয়ার সঙ্গে জড়িত হয়ে আছে ইয়াত আহে পুয়ারপর রাতে কাম করে আর আমি যাক্সারি বাহন সমূহ দেখাবলে পাও দেখবলে পাও এওঁলোকের নিপুণ হাতর পরশ পায় সেই বাহন সমূহ তৈয়ার হয়ে উঠে এই ওয়ার্কশপরপরাই সময় সময়ে কর্মচারীসকলের দক্ষতা বৃদ্ধির বাবে পিবিসিয়ে বিশেষ কর্মশালারও আয়োজন করে আহিছে স্কিল লেবার বলে কলে ইয়াত ধর আমি তো ডিফারেন্সিয়েট করা নাই আমি নিজে সবকে স্কিল আনস্কিল লেবার কিন্তু হয়তো স্কিল লেবার আমার পড়াটা অকমান টান আছে কিন্তু সব এমপ্লয়মেন্ট হেৰি কারণে সব বাহিরত বেশিরভাগ গুছি যায় আমি যোনটো আনস্কিল লেবারটো আছে তাকে আমি ইয়াত রাখি কিনে আমি তেখেতক ট্রেন করে কিনে তেখেতক আরো এডভান্স টেকনোলজি শিকাই কিনে বাহিরত ট্রেনিং দিয়ে কিনে আমি তেখেতক ট্রেন করে ইয়াত চলাই আছো এতিয়া বর্তমান টেন্টেটিভ এতিয়া ধরক পার্মানেন্টটো বেশি নাই আমার কিন্তু ক্যাজুয়াল লেবার অ্যারাউন্ড 120-140 হব এতিয়া বছরীয়া এক প্রতিষ্ঠান প্রকাশ বডি কনস্ট্রাকশন বর্তমান দেশত অটোমোবাইল রিডিজাইনিং বা রিমডেলিংয়ের জগৎখনত এক জনপ্রিয় নাম কিন্তু আজির এই পর্যায় পোয়ার পূর্বে নানা ঘাট প্রতিঘাতর সম্মুখীন হয়েছিল পিবিসি নগাঁর খুটিকটিয়াত একটা সরু ওয়ার্কশপ হিসাবে আরম্ভ হওয়া প্রতিষ্ঠানখনের বর্তমানের রূপ পালে পার হল তিনটা প্রজন্ম 2001 চনৰ পৰা পিবিসি সম্পূৰ্ণ ন ৰূপত গঢ়ি তোলা হ'ল কিন্তু আৰম্ভণিৰ দিনবোৰ পৰি আজিও নষ্টালজিক হৈ পৰে গুৰপ্ৰীত সিং সেহমিৰ পিতৃ দেৱেন্দ্ৰ সিং সেহমি এইটো আমাৰ দেউতা মানে সময়তে ষ্টাৰ্ট কাম মানে কামটো আৰম্ভ কৰিছিলোঁ তাৰপিছত মাজত মানে কিছুমান কাৰণত এইটো আপোনাৰ বন্ধ কৰিবলগীয়া হ'ল তাৰপিছত মই ৰিষ্টাৰ্ট কৰিছোঁ 1981 এইটো ৰিষ্টাৰ্ট কৰিছোঁ আৰু 81 ষ্টাৰ্ট কৰি পেলাই আজি আপোনাৰ ৰাইজৰ সন্মুখতে দৰ্শন গতিকে বহুত
ৰাইজৰ আশীৰ্বাদ পাইছোঁ আৰু আমাৰ আজি ইমানখিনি আমি আগবাঢ়িছোঁ এই গোটেইখিনি ৰাইজৰ আশীৰ্বাদ লৈ এটা কথা আছে সৎ মনেৰে আপুনি যিকোনো কাম কৰক আপুনি ভাল ফল পাবই মই দুমাহ কেঁচা বুট খাই মোৰ এই চেইনখন আছে এই মহেশ্বৰী হাৰ্ডৱেৰ এতিয়া বিকানেৰ জুৱেলাৰ তাত 5000 টকাত বন্ধক দি 500 টকা মাহে ইণ্টাৰেষ্ট দি পেলাই মই চাইকেল এখন চাইকেল কিনিলোঁ তাতে ঘূৰি ঘূৰি এই গাড়ীবিলাকৰ গ্লাছ ফিটিং কৰোঁ এইবিলাক মানে কাম কৰোঁ ৰাতি আহি পেলাই মানে ঘৰত শুই যাওঁ ঘৰত মই দুমাহলৈকে ভাত খোৱা নাই কেঁচা বুট পানী খাই এইটো ইয়াৰ চবেই জানে এইখিনি চবেই জানে তাৰ কৰি গৈ লাহে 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 এনেকৈ কৰি মই এটা গেৰেজ ভাড়া ল'লোঁ নিজে পৰিচালনা কৰা প্ৰতিষ্ঠানখন এতিয়া নিৰাপদে পুত্ৰৰ হাতত গতাই দিছে তেওঁ আৰু পুত্ৰই সম্পূৰ্ণ ন ৰূপত গঢ়ি তোলে পিবিচি পিবিচিয়ে স্থানীয় বহু নিবনুৱাৰ বাবে সংস্থাপনৰ বাটো মুকলি কৰিছে প্ৰতিষ্ঠানটোত কৰ্মৰত কৰ্মচাৰীসকল আজি দেশৰ ভিন্ন প্ৰান্তত সংস্থাপিত হৈ আছে বৰ্তমানো প্ৰায় শতাধিক কৰ্মচাৰী নিয়োজিত হৈ আছে প্ৰকাশ বডি কনষ্ট্ৰাকশ্যনত ইতিমধ্যে অটোমোবাইল ৰিডিজাইনিঙৰ ক্ষেত্ৰত মাইলৰ খুঁটি হৈ পৰিছে নগাঁৱৰ প্ৰকাশ বডি কনষ্ট্ৰাকশ্যন কিন্তু তেওঁলোকৰ আছে আৰু বহুতো পৰিকল্পনা আমি আপোনাক মই আগতে কৈছোঁ আমি ওচৰতে ইয়াৰ পৰা ধৰক হাফ কিলোমিটাৰ হ'ব আমি এৰাউণ্ড 7-8 বিঘা লেণ্ড হ'ব তাত এইটো এগ্ৰিকালচাৰ লেণ্ড আছে তাত আমি ফুল ষ্টেট অফ আৰ্ট এটা ফেক্টৰী বনাম বুলি ভাবি আছোঁ আৰু সেইটো জইণ্টলি আমি কলাবৰেশ্যন কৰিছোঁ চাইনিজ কোম্পানী এটা আছে আমি নামটো এতিয়া বৰ্তমান ক'ব নোৱাৰোঁ ফাইনেলাইজ হোৱা নাই তেখেতৰ লগত কৰি কিনে আমি গোটেই যেতিয়া আমাক এতিয়া চেচিছটো আমাক বেলেগ বেলেগৰ পৰা ল'ব লাগে ধৰক টাটাৰ পৰা ল'ব লাগে বা আইচিয়াৰ বা লেলেণ্ডৰ পৰা ল'ব লাগে আৰু স্পেচিফিকেশ্যনটো যোনটো আমাক লাগে সেইটো আমি নাপাওঁ এজ পাৰ টেয়াৰ ষ্টেণ্ডাৰ্ড আমাক সেইবিলাক গাড়ী ল'ব লাগে তো এতিয়া আমি যোনটো আমি আমাৰ ফিউচাৰত ভাবি থৈছোঁ চেচিছটো এজ পাৰ ক্লায়েণ্ট ৰিকুৱাৰমেণ্ট আমি গাড়ীবিলাক তেনেকৈ বনাই দিম এতিয়া বহুত ক্লায়েণ্ট এনেকুৱা আছে কি যাক সৰু গাড়ী লাগে কিন্তু তাক সৰু গাড়ী লাগিলেও ডাঙৰ চেচিছটো ল'ব লাগে তাৰ প্ৰাইচটো বহুত বাঢ়ি যায় এতিয়া সেই বস্তুটো আমি হেৰি কৰি কিনে কমাই দিম যিমানখিনি তেখেতৰ ৰিকুৱাৰমেণ্ট আছে সিমানখিনি সৰু গাড়ী লৈ তেখেতক বাছটো আমি বনাই দিব পাৰিম অসমৰ এনে এক প্ৰতিষ্ঠান যিয়ে সমগ্ৰ দেশতে চমক সৃষ্টি কৰিছে অটোমোবাইল ৰিডিজাইনিঙৰ জগতখনত সঁচাকৈ অদ্বিতীয় এই পিবিচি বৰ্তমান পিবিচিৰ ৱৰ্কশ্বপতে নিৰ্মাণ কৰি থকা হৈছে এনে বহুতো ইলেকশ্যন কেম্পেইনিং বাহন যিকেইখনত উঠি অতি শীঘ্ৰে আপুনি নিৰ্বাচনী প্ৰচাৰ অভিযানত অংশ লোৱা দেখা পাব দেশৰ আটাইতকৈ হাই প্ৰফাইল নেতা উত্তৰ পূৰ্বাঞ্চলৰ ভিতৰতে এনেকুৱা এটা প্ৰতিষ্ঠান যি প্ৰতিষ্ঠান সঁচাকৈ অদ্বিতীয় কিয়নো হয়তো বহুতে এই কথাটো নাজানে যে উত্তৰ পূৰ্বাঞ্চলৰ বাহিৰলৈ অসমতেই নিৰ্মাণ হোৱা এনেকুৱা কিছু বাহন যায় আৰু সেই বাহনসমূহ নামী দামী ৰাজনৈতিক নেতা বিখ্যাত অভিনেতা সকলোৱে ব্যৱহাৰ কৰে আৰু সকলোখিনি বনোৱা হয় নগাঁৱৰ এই পিবিচি অৰ্থাৎ প্ৰকাশ বডি কনষ্ট্ৰাকশ্যনত আৰু নিশ্চয়কৈ আজিৰ এই খণ্ডটি চাই এটা বস্তু গম পালে বা এটা কথাৰ উমান আপুনি পালে যে অসম ক'তো পিছপৰি থকা নাই উত্তৰ পূব ক'তো পিছপৰি থকা নাই আৰু এনেকুৱা ইণ্ডাষ্ট্ৰী যথেষ্ট ফল আছে ইয়াত আৰু এনেকুৱা ইণ্ডাষ্ট্ৰীয়ে বহু দূৰলৈ আগুৱাই গৈছে আৰু আশা কৰোঁ যে তেওঁলোক আৰু আগুৱাই যাওক আৰু নিশ্চয় আশা কৰোঁ যে আজিৰ এই খণ্ডটি চাই ভাল পালে আজিলৈ বিদায় লৈছোঁ ধন্যবাদ